মই তাইটো ক'ব বিচাৰিছোঁ, দোষ কৰিলেতো শাস্তি পাবই লাগিব। মই মা বুলি নকওঁ যে ই দোষ কৰা নাই, যেতিয়া আপোনালোকে গম পাইছে ই নিশ্চয় দোষ কৰিছে, এইটোৱে কথা। কিন্তু এইটো কৰিব বুলি মই ভাবিব পৰা নাই, এতিয়ালৈকে ভাবিব পৰা নাই কি আজিলৈকে ই এনেকুৱা কোনো কাম কৰা নাই। ই সদায় মানুহৰ মানে নাপাৰিলে মানুহক মানে আৰু হেল্প কৰে, কিমান মানুহ টকা পইচা দিছে, কিমান ই কৰিছে, ই বহুত মানুহকে হেল্প কৰে। কিন্তু ই কেতিয়া এনেকুৱা কাম কৰিব বুলি, আৰু যদি কৰিছে তাৰ লগত আৰু কোনোবা আছে, ই সদায় মাজে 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 আহি থাকে আমাৰ তাত, আহি আছিল আমাৰ তাত, আহি আছিল। এদিন ৰাতিপুৱা আহিছে, তাৰপিছতে বাইকখন থৈ গৈছে, মই গালিয়ে পালোঁ। কৈছে তুমি স্কুলত পঢ়া ল'ৰা, তুমি কিয় আহিছো? কৈছে ফুৰিবলৈ আহিছোঁ। কৈছে তুমি বেলতলাৰ পৰা ইমান দূৰলৈকে কেনেকৈ ফুৰিবলৈ আহিছা? 6:30 মানত আহিছে, 7টাও বজা নাই তেতিয়া। তাৰপিছতে গোৱালিপাৰাতে সি বাইকখন এদিন আমাৰ ল'ৰাক দি পালে গুচি গৈছে। পিছদিনা আমাৰ ল'ৰা আকৌ বাইক দিব গৈছে তাক। এতিয়া এতিয়া সিহঁতৰ মাজত কি আছে তাক মইতো গম নাপাওঁ। প্ৰায় আহে, নাই নাই নাই, যোৱাকালি নাই, আজি প্ৰায় 1 মাহমান হৈছে অহা নাই ল'ৰাজন, 1 মাহমান অহা নাই, মানে 1 মাহ আগতে আহিছে ই। আছিল ঘৰতে, আছিল ৰাতিপুৱাৰ পৰা, মানে ঘৰত আছিল, ওলাই যায় আকৌ আহে, ওলাই যায় আকৌ নহয়, কিন্তু 1টাৰ পৰা, 1টাৰ পৰা দুপৰীয়া 1টা বজাৰ পৰা নাছিল ই ঘৰত। আপুনি কি ক'ব এতিয়া? এতিয়া আৰু মই কি ক'ম, ল'ৰা যিহেতু দুখীয়া, যদি তেওঁ যদি সেইটো প্ৰমাণ সত্য ওলাইছে, এতিয়া আপোনালোকে কি শাস্তি দিব কি, এতিয়া মই আৰু কি ক'ম আৰু, মা হৈ পেলাই মই কি ক'ম আৰু। নীতিশ কুমাৰ মাজে ই মাজে মাজে আহি আছিল, তাৰপিছতে মই এদিন সুধিলোঁ, সদায় জনাই মাছে তোমালোকে তেওঁলোকে কি চিনাকি, কাৰণ বয়সৰ ডিফাৰেঞ্চ আছে না। কৈছে না আমি ই আগতে তাতে কাম কৰিছিল আমাৰ সৰুজনে, কৈছে তাৰপৰা তেতিয়াৰ পৰা আমি চিনি পাওঁ, এনেকুৱা কৈছে, ই নিজেই কৈছে আমাক। কেতিয়াবা গৈছিল নেকি আপুনি তেওঁলোকৰ? নাই নাই, মই কেতিয়াও যোৱা নাই, মই নহয় নহয়। কি কৰে আগতে মানে কিবা সেই ৰেষ্টুৰেণ্টত মানে কাম ই কৰি আছিলোঁ তাতে, কাম কৰি আছিলোঁ তাতে, এতিয়া মানে নিজে দোকান খুলিছে, ইয়াতে নাৰাংগী ইজি নাৰ্ছিং হোমৰ অপজিট ছাইডত ৰেষ্টুৰেণ্ট খুলিছে, খুলিছে মানে এতিয়া মানে আনকমপ্লিট হৈ আছে, আগতে কমপ্লিট হৈ চলিছিল, মানে বিল্ডিং হোৱাৰ কাৰণে মানে মাটি চাটি পেলাইছে, এতিয়া কমপ্লিট হৈ আছে, এইটো ভাড়াত আজি 1 বছৰ পাৰ হৈ গৈছে। আমি তাক আগতে হাউচিঙত আছিলোঁ, হাউচিঙত এই হাউচিং কলনী, নাৰেঙী হাউচিং কলনীত 11 বছৰ আছিলোঁ আমি, একো ৰেকৰ্ড কৰা নাই। এতিয়া ইয়াতে অহাৰ পিছত কিয় কৰিছে, কি কি, আমাৰতো ভগৱান দিলে কোনো অভাৱ নাই। পাণ দোকান নহয়, পাণ দোকান কিজন ৰেষ্টুৰেণ্ট, পাণ দোকান ক'ত, এইটো ৰেষ্টুৰেণ্ট দেখা পাইছে না কালি? বেলতলা তাত আগতে কি কৰিছে আমি দেখিব যোৱা নাই না, সি কৰিছিল, কাম কৰিছিল জানো, কাম কৰিছিল জানো, মানে কি কৰিছে মই কেতিয়া যোৱা নাই। তেতিয়া আমি তাৰমানে তাত দেউতাকে বাগানৰ চাকৰি কৰিছিল, আমি তাতেই আছিলোঁ, ইহঁতে যেতিয়া মানে বেলতলা গুৱাহাটীত এইবিলাক কাম কৰি আছে, তাতে আমি এতিয়া এই ৰেষ্টুৰেণ্টৰ কাম 2 বছৰমান হ'ল, ৰেষ্টুৰেণ্ট নিজে খুলিছে। টকাততো লেনদেন আছে, এইটো সঁচা কথা, কাৰণ ই মানে নহয় কিয় আহিব, ই এতিয়া যি গুচি গৈছে সি গম পাব আৰু ই অভিষেকে গম পাব, এতিয়া আমিতো গম নাপাওঁ নহয়। নীতিশ কুমাৰ কিমান দিনৰ পৰা আপোনালোকৰ ঘৰত অহা যোৱা কৰিছিল, কিমান দিনৰ পৰা? আমাৰ ঘৰত অহা যোৱা প্ৰায় এতিয়া এইটো আছিলে আপুনি মানে 6 মাহ 6 মাহ, তাত দেউতাকে বেমাৰত আছিল, তেতিয়াৰ পৰা এদিন আহিছে এজন ল'ৰা লৈ পেলাই, তাৰপিছতে অভিষেক নাছিল ঘৰত, তাৰপিছতে নাথাকাৰ কাৰণে ফাৰ্ষ্ট সি আহিছে এজন ল'ৰা লৈ পেলাই, তাৰপিছতে আহে অকলেও আহে, তেতিয়া কাৰোবাক লৈ আহে, বাইক লৈ আহে, নিজে আহে অকলে।